আমি দাবী জনাইছো যোৰহাটৰ মাষ্টাৰ প্লেন প্ৰথমতে হ'ব লাগিব 1991 চনৰ পৰা যিটো কাম হোৱা নাই। আমাৰ দ্বিতীয় কথা হ'ল জাবৰৰ যিটো নিষ্কাশন, এই সম্পৰ্কত আজি পৰ্যন্ত কোনো এখন চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা নললে, গতিকে এই ক্ষেত্ৰত এটা ব্যৱস্থা হ'ব লাগে। ভোগদৈ তৰাজান মহুৱাজানকে ধৰি সকলো ননা নৰ্দমা পুনৰ জীয়াই তুলিব লাগে। আমাৰ চতুৰ্থ কথা হ'ল যোৰহাটৰ ট্ৰাক টাৰ্মিনাছ আৰু যিটো ৰেলৱে গুডছ য়াৰ্ড, এইটো যোৰহাটৰ পৰা বাহিৰলৈ যাব লাগে। এই কথাটো সদায় নিৰ্বাচনী ইস্তাহাৰত থাকে, কিন্তু এই কথাটো কেতিয়াও নহয়। যোৰহাটত আমি স্থায়ী ক্ৰীড়া প্ৰকল্প হ'ব লাগে বুলি ভাবোঁ, কিয়নো ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ কোনো খেলা যোৰহাটত পাতিব পৰা কোনো ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ নাই, আন্তঃগাঁথনি নাই। সেইকাৰণে যোৰহাটত স্থায়ী ক্ৰীড়া প্ৰকল্পৰ কথা হ'ব লাগে। আমাৰ পঞ্চম কথাটো হ'ল সাংস্কৃতিক প্ৰকল্প আৰু সাংস্কৃতিক গৱেষণা হ'ব লাগে। আৰু ভোগদৈ আৰু ব্ৰহ্মপুত্ৰৰ বান আৰু গৰাখহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা পুনৰ হ'ব লাগে, স্থায়ীভাৱে ইয়াৰ সমাধান হ'ব লাগে। আৰু আমাৰ কথা হ'ল আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ কোনো প্ৰেক্ষাগৃহ যোৰহাটত নাই, গতিকে যোৰহাটত হ'ব লাগে। যোৰহাটত প্ৰণালীবদ্ধ বজাৰ আৰু ক্ৰেতা আৰু বিক্ৰেতাক সংযোগী কৰিব পৰা বজাৰৰ যিটো ব্যৱস্থা, সেই ব্যৱস্থা হ'ব লাগে যোৰহাটৰ চাৰিটা স্থানত। তাৰ লগতে যোৰহাটৰ পূব, পশ্চিম, উত্তৰ, দক্ষিণ গোটেইকেইটা স্থানতে আমি ভাবোঁ চুইমিং পুল হ'ব লাগে, মিনি ষ্টেডিয়াম হ'ব লাগে আৰু ইনডোৰ ষ্টেডিয়াম হ'ব লাগে। চক বজাৰকে ধৰি যোৰহাটৰ যিবিলাক বজাৰ আছে সেইবিলাক বৈজ্ঞানিকভাৱে পুনৰ নিৰ্মিত হ'ব লাগে। গান্ধী পাৰ্ক, নেহৰু পাৰ্ক, গ্ৰীণ পাৰ্ককে ধৰি যোৰহাটৰ পাৰ্শ্ৱৱৰ্তী এলেকাত শিশু আৰু বৃদ্ধ মানুহৰ কাৰণে পাৰ্ক হ'ব লাগে, উদ্যান হ'ব লাগে, যাতে মানুহে মানসিক খাদ্যৰ খোৰাক তাত লাভ কৰে। আমি ভাবোঁ যোৰহাটৰ যিবিলাক পুখুৰী আছে, তৰাজান ৰাজমাও পুখুৰীকে ধৰি যিবিলাক ঐতিহাসিক পুখুৰী আছে, ঐতিহাসিক স্থান আছে, বিষ্ণুৰাম বৰুৱা হলকে ধৰি, এই স্থানবিলাকৰ সংৰক্ষণ হ'ব লাগে, পুনৰ নিৰ্মাণ হ'ব লাগে আৰু যোৰহাটৰ মানুহে এই কথাবিলাক চাই নিৰ্বাচনত ভোটদান কৰিব লাগে। যোৰহাটত চিকিৎসাৰ ক্ষেত্ৰত সাংঘাতিক ধৰণৰ সমস্যা আছে, আন্তঃগাঁথনি আজিও সম্পূৰ্ণ হৈ উঠা নাই যোৰহাট চিকিৎসা মহাবিদ্যালয়ত। গতিকে ভাবোঁ আমি যোৰহাট চিকিৎসা মহাবিদ্যালয়কে ধৰি যোৰহাটৰ পাৰ্শ্ৱৱৰ্তী প্ৰতিটো এলেকাতে চিকিৎসাৰ যিটো আন্তঃগাঁথনি আৰু চিকিৎসকৰ যিটো অভাৱ যোৰহাটত আছে সেইটো দূৰ হ'ব লাগে আৰু সম্পূৰ্ণভাৱে মানুহে যাতে চিকিৎসা পায়, গুৱাহাটী বা ডিব্ৰুগড়লৈ দৌৰিবলগীয়া নহয়, সেই ব্যৱস্থাটো যোৰহাটত হ'ব লাগে। আমি ভাবোঁ পৰ্যটন আৰু চাহ নগৰী হিচাপে যোৰহাটক গঢ় দিব লাগে, কিয়নো যোৰহাট চাহ নগৰী, সাংস্কৃতিক নগৰী, আৰু যোৰহাটত সাংস্কৃতিক আৰু পৰ্যটন নগৰী যদি কৰা যায় যোৰহাটত নিয়োগৰ যথেষ্ট উপায় ইয়াত লাভ কৰিব ল'ৰা ছোৱালীবিলাকে, আৰু আমাৰ অৰ্থনৈতিকভাৱে আমি স্বাৱলম্বী হোৱাৰ এইটো হ'ব আমাৰ প্ৰথম খোজ। অসমত আজিলৈকে কোনো কম্পিউটাৰ ভিলেজ নাই, যিটো বেংগালোৰক আজি পৃথিৱীৰে চতুৰ্থ কম্পিউটাৰ ভিলেজ বুলি কোৱা যায়। আমি ভাবোঁ যোৰহাটত কম্পিউটাৰ ভিলেজ আৰম্ভ হওক, যোৰহাটৰ পৰা কম্পিউটাৰ ভিলেজৰ যাত্ৰা আৰম্ভ হওক আৰু এই কম্পিউটাৰ ভিলেজত নতুন প্ৰজন্মই ইয়াত ডাটা চায়েন্সৰ কাম আৰম্ভ কৰক আৰু অন্যান্য গৱেষণাৰ কাম আৰম্ভ কৰক, আৰু আমি দক্ষিণ পূব এছিয়াৰ লগত যোৰহাটৰ পৰা সংযোগ কৰাৰ পথ যোৰহাটে মুকলি কৰক। সেইকাৰণে যোৰহাটত আমি কম্পিউটাৰ ভিলেজৰ কথা কৈছোঁ। আমি কৈছোঁ যোৰহাটৰ জে ডি এৰ যিটো বাছ আস্থানত 73 কথা মাটি আছে, আজি 22 বছৰ ধৰি 73 কথা মাটিত কোনো ধৰণৰ ব্যৱস্থা নহ'ল, ৰাজহুৱা বাছ স্থান আজিলৈকে নহ'ল, ৰাজহুৱা স্থানত একো হৈ উঠিল। সেইকাৰণে আমি ভাবোঁ এই ঠাইটুকুৰা জে ডি এৰ 73 কথা মাটিত কি হ'ব, এই কথা জনপ্ৰতিনিধিসকলে ক্লিয়েৰ কৰক। তাৰ লগতে আমাৰ মাটি ভেটিৰ যিটো প্ৰশ্ন সদায় আহি থাকে, আমি সদায় বিশ্বাস কৰোঁ যে মাটি থাকিলেহে জাতি থাকিব। গতিকে আমাৰ মাটিৰ ক্ষেত্ৰত চৰকাৰৰ নীতি কি হ'ব, আমাৰ ভেটিৰ ক্ষেত্ৰত চৰকাৰৰ নীতি কি হ'ব, আমাৰ সংস্থাপনৰ ক্ষেত্ৰত চৰকাৰৰ নীতি কি হ'ব, এই কথাটো কেনেধৰণে হ'ব, কি ধৰণে হ'ব, তাৰ কাৰ্যপন্থা ৰাজনৈতিক দলসমূহে প্ৰকাশ কৰক, কিয়নো উই নীড দ্য একশ্যন প্লেন। আমি আমাক ইস্তাহাৰ নালাগে, প্ৰতিশ্ৰুতি নালাগে, আমাক একশ্যন প্লেনখন তেওঁলোকে দেখুৱাই দিয়ক, আৰু সেইকাৰণে আমি জনপ্ৰতিনিধিসকলক আহ্বান জনাইছোঁ। আৰু এই কথাবিলাকৰ ওপৰত, এই ইছ্যুবিলাকৰ ওপৰত যোৰহাটৰ ৰাইজক বিবেকবোধ দিবৰ কাৰণে আমি যোৰহাটৰ ৰাইজৰ প্ৰতি আহ্বান জনাইছোঁ।